সেইদিনা যে আহিছিলোঁ সেইদিনা মৰ্নিং আছিলে, সেইকাৰণে ইমান মানে দেখাব নোৱাৰিলোঁ। আৰু আজি মানুহ চব কিমান ভৰ্তি হৈ আছে, আজি একচুৱেলি মেলা হৈ আছে ন, মেলাৰ কাৰণে পুৰা মানুহ আহিছে। গণেশৰ দাম কিমান? হে গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল পৰিছ ব্লগ। পৰিছ ব্লগৰ আন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি হৈছে 2nd January, ছানডে। আৰু আজি আমি যাম চানডুবিৰে, যিহেতু ছানডে হয় আজি, আৰু চানডুবিত মেলাও হৈ আছে। চ' মেলালৈ যাম আৰু আপোনালোককো দেখাম মেলাৰ পৰিৱেশবিলাক কেনেকৈ, কি চানডুবিত কেনেকৈ মেলা পাতে, সেয়া সকলোখিনি দেখাবলৈ চেষ্টা কৰিম আপোনালোকক। মাত্ৰ আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই গৈ থাকিব। যদি মাজতে স্কিপ কৰি দিয়ে তেতিয়াহ'লে মেলাৰ আমেজটো নাপাব, ভালকৈ দেখাও নাপাব। সেইকাৰণে পুৰা কণ্টিনিউ কৰি চাই গৈ থাকিব। আৰু এতিয়া মই কিটচেনত আছোঁ, ভাতৰ কাৰণে ব্যৱস্থা কৰিছোঁ। ভাত মানে তেনেকৈ একো বনোৱা নাই, ৰাতি আছিলে, চিকেন আছিলে আৰু ফিছ ফ্ৰাই আছিলে, জাষ্ট মই ভাতটোহে বহাই দিছোঁ। অকণমান খাই যাম, অলপ অলপ খাই যাম আৰু আৰু সোনকালে ওলাব লাগিব, যিহেতু যদি দেৰি কৰি থাকোঁ নহ'লে বহুত দেৰি হৈ যাব আৰু তাতে গৈ একো দেখাও নাপামগৈ, যিহেতু অকণমান দূৰ আছে চানডুবি, গুৱাহাটীটো চানডুবি অলপমান দূৰো আছে। তেতিয়াহ'লে ভিডিঅ'টো এতিয়াৰ পৰা কণ্টিনিউ কৰি গৈ আছোঁ, আপোনালোকে চাই গৈ থাকক। চ' এয়া মই চিকেনখিনি গৰম কৰি আছোঁ আৰু এইফালে প্ৰেচাৰত ভাত বহাই দিছোঁ। ৰেডি হৈ গ'লোঁ যাবলৈ। এতিয়া টাইম হৈছে 11:30 আৰু এতিয়া আমি গৈ আছোঁ আৰু মিষ্টাৰৰ লগৰ দুজন মানুহ যাব, চ' তেওঁলোকক ৰাস্তাত পিক আপ কৰিম। আৰু মুঠতে আজি আমি 4 গৈ আছোঁ, তালৈ গৈ থাকোঁ, আপোনালোকক দেখাম আৰু যিমান পাৰোঁ ইমান দেখাবলৈ চেষ্টা কৰিম, আপোনালোকে চাই থাকিব ভিডিঅ'টো। মেলাখন আৰু অলপ সময় গ'লেই পামগৈ আৰু। আৰু এই মেলা আধা ৰাস্তাৰ পৰাই পুৰা দোকান, বজাৰ, হোটেল এইবিলাক আৰম্ভ হৈ গৈছে। এয়া চাওকচোন কিমান ভিৰ হৈছে ফিল্ডত, ইমান বাইক, গাড়ী আৰু তাতে ভিতৰত আৰু মানুহ আছেই। আৰু একচুৱেলি মেলা হয় যিহেতু, আৰু মেলাততো মানুহ হ'বই, আৰু মেলাতে যদি মানুহ নহয় তেতিয়াহ'লে আৰু কিহত মানুহ হ'ব নহয় জানো। চ' তেতিয়াহ'লে আমাৰ গাড়ীখন এটা ভাল জেগা চাই পেলাই ভালকৈ ৰাখি লওঁ, তাৰপিছত মেলালৈ যাম, আপোনালোকক দেখাম, আপোনালোকে চাই থাকিব ভিডিঅ'টো। Hey guys, so আমি আহি পালোহি আৰু এয়া দেখিছে বহুত মানুহ ভিৰ হৈছে। মেলাৰ মেইন গেট পোৱাই নাই, যেতিয়া মেইন গেট পাম তেতিয়া দেখাম। ফাইনেলি মেলাৰ মেইন গেটখনৰ ভিতৰত সোমালো। আহৰণ কৰক, সেয়েহে সমস্ত হৈ সমাজক তথা আগ্ৰহী লেখক লেখিকা, পামহিৰ পৰা অহা নাৰিয়া নাৰিয়া ভাংটো আপোনাৰ বিচাৰে, আপোনাৰ সতীৰ্থসকলে আপোনাৰ গাড়ীত ৰৈ আছে, সেয়েহে আপুনি য'তেই দিয়ে গৈ নহওক কিয় আপুনি আপোনাৰ গাড়ীৰ সন্মুখলৈ গৈ আপোনাৰ সতীৰ্থসকলক লগ কৰি দিয়ে। সেইকাৰণে এতিয়া কওক কিন্তু গুৱাহাটী গড়চুকৰ পৰা অহা জাকৈ মাৰিবা নেকি?
I do price. You do price come on? No. Do call. So, মেলাত বহু ধুনিয়া ধুনিয়া বস্তু ওলাইছে হ্যান্ড ক্রাফটিংৰ পৰা আৰম্ভ কৰি হোম ডেকোৰেশ্বনৰ ভেৰাইটিজ বস্তু ওলাইছে আৰু ইনো মেনা মেলা বিলাকত মানে অলমান আনকমন বস্তু পোৱা যায় যিটো নেকি দোকান বিলাকত হেপ্লাক পোৱা না যায় সো মই চাই এছো কিবা কিবি পছন্দ হলে লম আৰু কি লম হেতু এটো ভিডিঅ' নেদেখা আৰু নেক্সট ব্লগত দেখাম সো আপোনালোকে মেলাখন ধুনিয়া কৈ চাই থাকক আমাৰ টেস্টি টেস্টি পিঠা ওলাইছে আৰু পিঠাবিলাকৰ নাম এন কিমান টকা মানে প্ৰত্যেকটো পেকেটতে হেয়া নামো দি দিছে আৰু ইয়া নাৰিকল লাডু কি মাকাৰাই তাৰপিছত আৰু এফালে আছে দেখাইছোঁ আপোনালোকক এণ্ড এইটো হৈছে কলা চাউল ব্লেক ৰাইচ 150 পেকেটত 150কে এটা পেকেটত আৰু এফালে গ্ৰেভি আছে পিঠা চিঠা ব্লাক চাই থাকক আপোনালোকে ভিডিঅ'টো আৰু এইফালে তিৱা জনগোষ্ঠীৰ লোকসকলে তেওঁলোকৰ গানত নৃত্য প্ৰদৰ্শন কৰি আছে আৰু খুবেই ধুনীয়াকৈ নৃত্য প্ৰদৰ্শন কৰিছে আৰু তেওঁলোকৰ যিটো গান হয় আৰু সেয়া শুনি পেলাহেনি মোৰ বহুত বেছি ভাল লাগিছে মই মেলাত আহি পেলাহেনি বহুত ধুনীয়াকৈ উপভোগ কৰিব পাৰিছোঁ আৰু আপোনালোকেও মোৰ ভিডিঅ'ৰ যোগেদি ধুনীয়াকৈ মেলাখন উপভোগ কৰক আৰু তেওঁলোকৰ নৃত্য প্ৰদৰ্শনো চাওক ধুনীয়াকৈ আৰু মেলাখনত কি কি দেখাব পাৰোঁ আৰু আগত কি কি আছে সেয়া চাই থাকক ভিডিঅ'টোত আমি মেলাৰ বেলেগ এটা ছাইডত আহিছোঁ আৰু এইটো ছাইডত আছে সাজ পোছাকৰ দোকান আৰু ইয়াতে বেলেগ বেলেগ বিভিন্ন ধৰণৰ জনগোষ্ঠীৰ ইয়াতে কাপোৰ ওলাইছে দখনা গামোচা মেখেলা চাদৰ ৰুমাল পুৰুষ বা ল'ৰাসকলে পিন্ধিব পৰা এনেকুৱা হাফ জেকেট আৰু ওলাইছে মানে কাপোৰৰ বেগ আৰু কিবা কিবি ওলাইছে ড্ৰেছ আপ মই নামবিলাক ভালকৈ নাজানো বাৰু চ' আপোনালোকক যিমান পাৰোঁ সিমান দেখাবলৈ চেষ্টা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই গৈ থাকক মেলাখন পুরা সম্পূর্ণকে ঘুরাই নাই আর বহু বাকি আছে জাস্ট অকমান দেখাইছো আপনার এটা জাস্ট অকমান লেকর ফলে আনিছো আর এই তো আপনাদেরকে কিছু থাকে মই অকমান ভালকে দেখাই দিম বারো তুমি কয় কি বাদা এটা সাম আর সেই ফলে সাম এটা সাম আর মানে ডাঙর হয় না মেলাখন সেই ফলে অকমান চাইলো আর এই ফলে এটা জাস্ট লেকর ফলে আইছো আমি আর এই ফলে আছে অমরা কিবা হ্যালো কি বলি কয় তো কি মেলা হয় চান্দনী মেলা বহুত ভাল লাগিছে আপোনালোকে আহিব আহিব আৰু কোন টাইপৰ লাগে আছে
5 তাৰিখ লাগে আছে 5 তাৰিখ লাগে আছে পুরা কোলি পড়ি আছে হেখানে ভাল কই একো দেখুৱা নহলে আৰু একো মানুহ নাছিলে যেহেতু বহুত হংকাল হৈছিল আই থিংক 6টা মান বাজিছিল সাকে 6টা 7টা মান সো আজি আহিলু যেতিয়া দেখাই দিও আৰু জি হকলে আহিছে তেওঁলোকে গম পাই আৰু জি হকলে অহা নাই তেওঁলোকে আহিব ভাল লাগে ধুনিয়া পৰিবেশ হয় ধুনিয়া ঠাই ধুনিয়া প্লেস আৰু এবলাক মানুহ ফুৰিব লাগে এনজয় কৰিব লাগে আৰু আজি আমি বোটিং নকৰো বাৰু আৰু ইয়াতে মানুহবিলাকে মেলাও চাবলে আহিছে বোটিংও কৰিবলে আহিছে পুৰা ধুনিয়া কৈ এনজয় কৰি আছে So, এতিয়া লেকৰ পৰা বেকটো আকো মেলালে গৈছো আৰু মেলাত আপোনালোকক পুৰা দেখাম আৰু যিমান আছে সব দেখাবলৈ চেষ্টা কৰিম তেতিয়াহে আপোনালোকে চাই থাকিব ভিডিওটো মোৰ আগৰ সান্দুবি যিটো ভিডিও দিছিলো আৰু যত আছিলো হেয়া আপোনালোকক দেখাইছিলো ৰাতি আন্ধাৰ হৈছিল যে হেকাৰণে ইমান ধৰিব পৰা নাই সকে আছো ইয়াতে আছিলো এটো হৈছে গৰ্মেন্ট টুৰিষ্ট লজ আৰু ইয়াৰ ফ্ৰণ্টৰ পৰা এতিয়া একদম বেকটো মেলালে গৈছো ঘুরি বড় গরম উঠি গেছে কেইটা আইসক্রিম লৈছো খাবার কারণে আইসক্রিম খাইছো মোৰ ইমান গৰম উঠি গৈছিলে ন একদম পুৰা আইচক্ৰীমটো খোৱাৰ পাছতহে অকণমান মানে ঠাণ্ডা ঠাণ্ডা এটা ভাৱ আহিছে আৰু মিষ্টাৰে আৰু তেওঁৰ ফ্ৰেণ্ড কেইজনে ফুচকা খাব Thank you.
এতিয়া টাইম হৈছে 6টা বাজিছে ইভিনিং আৰু আমি দিনতে অহা একদম মল্লা সাউতে সাউতে মানে ইভিনিংয়ে হৈ গলগে আৰু যেতিয়া মেলাখন ইমান ডাঙৰ হয় আৰু বুকটিবিলাক বস্তু চাবৰ কাৰণে অলপ তো টাইম লাগিবই আৰু হে কাৰণে একদম পুৰা বহুত টাইম হৈ গৈছে আৰু বেছি টাইম নৰও জলদি জলদি ঘৰত যাব লাগিব মিঠাই সৈগাৰ পৰা অহা অপূৰ্ব শর্মা আৰু এইটো যদি কৰি তা আপোনালোকক প্ৰয়োজন কি বিচাৰি আপোনালোকক কি কৰে আমাৰ কপনা বস্তুত বিচাৰি ৰৈ আছে কি হে আপোনালোকে যদি যে কোনো কথা কিয় আমাৰ কপনা বস্তুত আহি উপস্থিত হৈ আৰু মেলাত আহি যদি এনেকুৱা সৰু পলি টাইপ কিবা এটা যদি বস্তু যদি হাতত নলওঁ তেতিয়ালৈকে মানে কিবা মেলা মেলা যেন নালাগে মানে সেইকাৰণে মেলাত আহিলে মানে মই বেলুন চকৰি বা এনেকুৱা কিবাকিবি সৰু বস্তু কিবাকিবি এটা হ'লেও মানে হাতত লওঁৱেই আৰু এয়া মই কাণফুলি লৈছোঁ আপোনালোকক দেখাম বাৰু দেই ভালকৈ পিছত আপোনালোকে এতিয়া চাই থাকিবচোন আৰু ভিডিঅ'টো আৰু বেছি নাই আৰু একদম পুৰা লাষ্ট এণ্ডিঙত আহি পাইছোঁহি মেলাৰখনৰ খুলিব লাগিব খুলি দিয়া খুলি লোৱাৰ পিছত চাকাম মেলা অন্ত পৰিলে এতিয়া বেগটো ঘৰ গৈ আছোঁ আৰু এই আপোনালোকে দেখিছেও ৰাস্তাত মানুহবিলাকে চবেই ঘৰ গৈ আছে আৰু মেলা বন্ধ কৰিছে যিহেতু মেলাখন মানে বেছি দেৰিলৈকে থাকিব দিয়া নাই সোনকালেই সেইকাৰণে বন্ধ কৰিছে সোনকালে মানে ইমান মানে কি আৰু ইভিনিং হৈছে আৰু বন্ধ কৰিছে আৰু মেলালৈ আহি পেলাহেনি মোৰ মনটোহে মানে বেয়া হৈ গ'ল অলপ অলপ বেয়া মনটো মানে মোৰ পুতলা এটাৰ লগত ন বহুত হেভি দুখ হৈ গৈছে মানে এইটো পুতলাটো মোৰ ইমান মানে মৰম লাগিছিলে ন আৰু ইয়াৰ অৰিজিনেল ভিডিঅ' মানে চাউণ্ডটো মোৰ এইটো ভিডিঅ'ৰ ফ্ৰণ্টত পাব ফ্ৰণ্টৰখিনিত আছে এইখিনিত মই চাউণ্ডটো মিট কৰি দিছোঁ একচুৱেলি মানে যিজনে পুতলাটো বেচিছিলে তেওঁ কথা কোৱা টিনটো মিষ্টাৰো একদমেই ভাল নালাগিলে বহুত এটিটিউড মাৰি কথা কৈছে তেওঁ আৰু মই বেছি ভাল লাগিছে কৈ থকাৰ কাৰণে তেওঁ অলপমান বেছিয়ে কৈ দিলে মানে কথাখিনি কোৱাত সেইকাৰণে লোৱা নহ'লে বাট একো নাই আৰু অনলাইন যদি পাওঁ অৰ্ডাৰ কৰিম আৰু চ' এতিয়া আহি পাইছোঁহি আজাৰা আৰু ইয়াতে ডেকাথলন আজাৰা স্পৰ্টছৰ দোকানত সোমাইছোঁ এখন বহুত ডাঙৰ স্পৰ্টছৰ দোকান হয় আৰু ইয়াত স্পৰ্টছ কেটেগৰী বেলেগ বেলেগ ভেৰাইটিজ বস্তু পোৱা যায় জিমৰ বস্তু পোৱা যায় স্পৰ্টছৰ ড্ৰেছ আপ পোৱা যায় চ' ইয়াতে সোমাইছোঁ যদি কিবা পচন্দ হয় ল'ম আৰু বাকী মানে ভিডিঅ'বিলাক এইকাৰণে কৰা হয় ধৰক এতিয়া আমি গুৱাহাটীত যিখিনি মানুহে থাকোঁ তেওঁলোকেতো দেখা পাইছেই বা তেওঁলোক আহিছে বাট মে বি মোৰ আই থিংক বাহিৰা মানুহ ছাবস্ক্ৰাইবাৰো থাকিব পাৰে কোনোবা চ' তেওঁলোকেও এই আসামৰ পৰিৱেশবিলাক চাওক প্লেচবিলাক চাওক স্পৰ্টছৰ দোকানবিলাকনো কেনেকুৱা হয় তেওঁলোকে চাওক যিহেতু আমিও বেলেগৰ এনেকুৱা বাহিৰা ভিডিঅ' চাওঁ চ' তেওঁলোকৰ বাহিৰা পৰিৱেশবিলাক দেখা পাওঁ চ' মই ভাবোঁ কি মোৰ ভিডিঅ'ৰ যোগে দিওঁ যাতে বাহিৰা মানুহবিলাকে যাতে এইবিলাক দেখা পায় এনজয় কৰে চ' তাৰ কাৰণে ভিডিঅ'বিলাক বনোৱা হয় আৰু ইয়াতে এতিয়া সোমাইছোঁ যদি কিবা লওঁ আপোনালোকৰ লগত নিশ্চয় শ্বেয়াৰ কৰিম আপোনালোকে ভিডিঅ'টো চাই গৈ থাকক
to Lobanagi. Have you something along with Lom Sagi? Zimonotunatabusto, Aro, I go blue Zimonotunatabusto, not a I don't know. I don't know. Bye bye.